স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ধামাকা প্ৰণৱলৈ। মই প্ৰণৱে নমস্কাৰ জনাইছোঁ সকলোকে। আজি ভিডিঅ'টো মই আৰম্ভ কৰিবলৈ লৈছোঁ। মোৰ আজি দিনটো কি কি কৰিম, কৰিলোঁ বা কৰিম, সেইবোৰ সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। বেলেগ কোনো নাই, আজিৰ দিনটোৰ কাৰ্যকলাপসমূহ কিছুমান দেখাবলৈ চেষ্টা কৰিছোঁ। গতিকে ভিডিঅ'টো চাই আশা কৰোঁ ভাল পাব। গতিকে ভাল যদি লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। কঠীয়া তুলি আছোঁ, কলা হৈ গৈছোঁ, চব একো নাই, কোনো ফৰক নাই পৰা। কালে হে তো কিয় হোৱা দিল বালে হে। আৰু পোনপ্ৰথমে গৈ আছো আমি দোকানত। দোকানৰ পৰা কিছু সামগ্ৰী লৈ আনিব লাগে, চাফ, তাৰপিছত খাবৰ কাৰণে কণী ইত্যাদি ইত্যাদি ধৰণৰ বস্তু ল'ব লাগে। তো বলক দোকানলৈ যাওঁ। আহি পালোঁ দোকান, চাপ দিছোন আৰু কণী দি তিনিটা। এইটো লৰাই কিয় চাইছা? বেয়া থাকলে ওচৰৰ দোকান কৰাই লৈ আনিম। কণী আৰু এইটো দি, এইটো মোৰ বস্তু। মাছ নিবি? কখন মাছ? এই কি বাবা, এইটো মোৰ পইচা। এই আৰু এইবাৰ আহি পালো পইচা কিছু ডিপজিট কৰিব লগা আছিলে, চ' আগতে চেক কৰি লওঁ। এয়া আনন্দাই কাম কৰি আছে, আমাৰ পইচা চেক কৰি আছে এটিএমত। চ' ডিপজিট কৰিব লগা আছিল, চ' ডিপজিট হৈ গ'ল। এতিয়া ঘৰলৈ যাওঁ, তাৰপিছত কি কৰোঁ চাওক। আৰু কঠীয়া তুলিব যাম, এয়া চাওক হেৰি তুলিলোঁ। আমাৰ ফালে টঙাল বুলি কয়, আপোনালোকৰ ফালে কি কয় কমেণ্ট কৰি জনাব। আৰু এয়া দেখিবলৈ পাইছে কঁঠাল গছ, কঁঠাল লাগি আছে, পকিছে চাগৈ, চেন ওলাইছে। ৰ'ব এবাৰ চেক কৰি চাওঁ। পকিছে, এইটো পকিছে, এইটো পকিছে। আসুন কঁঠালটো ধরবি, হাতে যাব। কঁঠালের কি অবস্থা হয়ে গেল শালা, পারিছিল ভালদরে ধরব নিল বে। কি অবস্থা কঁঠালৰ, চাওক, দুখৰ বিষয়। কঁঠালটো ধৰিব মাক মাতিছিলোঁ আৰু মা হাত দি হোৱাত মই বেলেঞ্চ ৰাখিব নোৱাৰি এই অৱস্থা। কিন্তু কঁঠাল যিয়ে নহওক গুটি মেইন। আপোনালোকে কঁঠাল গুটি খাই নে নাই কমেণ্ট কৰি জনাব নিশ্চয়। আৰু ফাটিবেলা হ'ল, তাৰপিছত ফেন এটা আনিব গ'লোঁ। এনেদৰে ফেন আনিব মামাই দেখিবলৈ পাইছে, আপোনালোকে ফিটিং কৰি আছে, মামাই এইবোৰত এক্সপাৰ্ট। চ' মামাকে মাতিলোঁ, তো ফিটিং কৰি আছে মামা, চাওক। আৰু মামাৰ ফিটিং হোৱাৰ পিছত মই উঠি গলো ওপৰত এনেদৰে। এইখিনি গোটেই কাম আমাৰ মামাই কৰিছে, মামাই মেইন আৰু তাপিলা চাপিলা ওলাই গৈছে। ও
গতিকে যদি ভিডিওটো ভাল লাগে লাইক কৰি কমেন্ট কৰক আৰু চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আৰু ভিডিওটো কেনে পালে নিশ্চয় কমেন্টত জনাব বিশেষ একো দেখাবলগীয়া নাছিল হলো আজি দিন জোৰা কাৰ্য হৈছে আপোনালোকৰ মাজত দাঙি ধৰিলো কেনে হ'ল তো কমেন্টত জনাব আকৌ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানতে এৰিছোঁ নমস্কাৰ টাটা বাই বাই